কবিতা পঢ়ি পাহৰিব পাৰি কিছু দুখ, আনকি গ্লানি। কবিতা জীৱনৰ অন্য বিষয় কুশল, অন্য প্ৰত্যাশা, শব্দ সংঘ ভাঙি তীৰ বীৰ, বন তুলসীৰ উজাৰি লুকুওৱা সুগন্ধি দীঘল উপত্যকা। কবিতা এক বাক বিশেষ, কবিৰ অনুভূতি আৰু অভিজ্ঞতাজাত স্মৃতিৰ শিল্পিতৰো। যিদৰে ৰং অবিহনে চিত্ৰৰ কথা বা তাল মান লয় অবিহনে সংগীতৰ কথা ভাবিব নোৱাৰি, সিদৰে শব্দৰ অবিহনে কবিতাৰ কথাও মনলৈ নাহে। কবি দেশ, কাল, মানুহৰ ইতিহাস চেতনাই সৃষ্টি কৰা এক বিশিষ্ট কণ্ঠ। সমাজ আশ্ৰয় কৰিয়ে গঢ়ি উঠে শিল্প। সমাজ কবিৰ পাঠশালা জীৱনযাৰ প্ৰধান শিক্ষক। প্ৰিয় শ্ৰোতা, কাৰ কথাৰে আৰম্ভ কৰিছোঁ নিশ্চয় ধৰিব পাৰিছে। আপোনাৰ, মোৰ আৰু সহস্ৰজন পুনমুগ্ধৰ প্ৰিয় কবি হীৰেন ভট্টাচাৰ্য। ৰুণজুণ, মাইনা, পলাশ, আহাচোন আহা। হীৰেন মামাই তোমালোকৰ বাবে ইমান ধুনীয়া ধেমেলীয়া পদ্য লৈ আহিছে। কিনি অনা চাউল দাইল, খোজকাঢ়া 3 মাইল, কয়লা কেৰাচিন, নাই চেনি চেকাৰিন, শূন্য তুৰি ফুৰে ইউৰি গেগাৰিন, জেউৰা জপনা নঙলা, হল হলীয়াকৈ ক'ব পাৰে ইংৰাজী বঙলা। ভুল কৰিলোঁ বিলকুল, নপঢ়িলোঁ স্কুল, আখৰোট কিচমিচ, মামলা ডিচমিচ, মাৰা গুলি ঢেকীয়াজুলি, কপিলে দেখুৱালে বাহাদুৰি, 6-4 মাৰি কৰিলে চেঞ্চুৰী। তেখেতৰ কবিতাত লালিত পালিত হৈছে মাটি, মানুহ আৰু প্ৰকৃতিৰ এক চন্দ্ৰময় ৰূপ। খেতিয়ক, নাৱনী, ৰোৱনীৰ ঘৰ্মাক্ত দেহাৰে পথাৰৰ পৰা কবিতাৰ পৰিজনীৰ পিঠিত বিচৰণ কৰে। মোক নাঙলৰ ফাল কৰি গঢ়িল, খেতি বাতি ভৰপক শাওণৰ এই দিনকেইটা মই গাঁৱৰ পথাৰখনতে দিনৰ দিনটো বোকা পানীৰ লগত থাকিম। ভূঁই ৰোৱাই ভূঁই ৰুব আৰু মই হাল বাম। বেলি পৰিলেই পথৰুৱা পানীৰে ৰোৱনীহঁতে হাত ভৰি পখালিব। মই নাঙলখন উভতাই কান্ধত তুলি দীঘল দীঘল খোজেৰে ঘৰলৈ বাট ল'ম। ৰাতি টোপনিত উক দিব সপোনে। কেতিয়াবা শব্দবিলাক সুৰবিলাকৰ বুকুত সোমাই কিমান যে লুকা ভাকু খেলে। মোৰ কবিতাৰ দিক্চৌ বাটত ৰ'দ লৈ উমলি থাকক, দুখময় সৰল শব্দৰ প্ৰাৰ্থনা যেন চকুৰ লোটক। তেখেতৰ কবিতাৰ চিত্ৰকল্পই কঢ়িয়াই আনে এক অপৰূপ ব্যঞ্জনা। জুনুক কৰি বাজিল জুনুকা, চেনিমৰা বাগিচাৰ চিঠিলৈ গুচি গ'ল ডাকুৱাল, গছে গছে হেঁপাহৰ ৰঙীন ৰুমাল। তুমি চকু মেলি দিলা, থমথমকৈ বহি থাকিল ক'লা দুটা পখিলা। মৃত্যুটো এটা শিল্প, জীৱনৰ কঠিন শিলত কটা নিৰ্লোপ ভাস্কৰ্য। ভাঙি পেলালোঁ মাটিৰ ফুলদানি, মোৰ অন্য মনস্ক মনৰ নিৰ্বিকাৰত ফুল ফুলি আছে
সেই কথা জানি। ৰূপালী ৰং চুলিত লাগিছে, বেয়া নেদেখি লাগক। সোণালীখিনি মচি নিদিবা, বুকু জুৰি বৈ থাকক। হাতৰ মুঠিতেই ভাল, মেলি দিলেই উৰি যায়। স্মৃতিৰ ৰঙীন ৰুমাল, চিৰদিন চিৰকাল। ভাল পোৱা হেৰুৱাই মানুহ বৰ অকলশৰীয়া। তই মোৰ কাষ চাপি ভাল পোৱাৰ এষাৰি ঘাঁহৰ দৰে সহজ সেউজীয়া গান শুনাই যা। প্ৰিয় শ্ৰোতা, এয়া শুনাৰ পিছত আৰু কিবা থাকে জানো? গানে কি আনে সুৰৰ সোপানে সোপানে, গানে কি খানে ডাৱৰৰ কাণে কাণে, ৰামধেনুৰ শিতানে শিতানে সুৰ সোপানে সোপানে। আকাশ ধুতুলা জোনাকৰ গানে, পথাৰৰ সুৰ মেলা। এইজন হীৰেণ ভট্টাচাৰ্যৰ কবিতাত প্ৰায়ে ধ্বনিত হয় বিদ্ৰোহৰ অনল, সাধাৰণ জনতাৰ ক্ষোভ। পথাৰৰ পৰা দেশে বিদেশে যেন বিলাই গৈছে মানৱতাৰ কণ্ঠস্বৰ। দেশে দেশে দেশ আছে, এনে বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছোঁ। বহু বন্ধুৰ সতে হাতে হাতে হাত ধৰি ফুৰিছোঁ। কেতিয়াবা সাগৰ পাৰত, কেতিয়াবা খেজুৰ তলত, নতুবা পাহাৰ তলিত খন্তেক জিৰাইছোঁ। বন্ধুৰ সতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ। তাৰপিছত আকৌ আৰম্ভ কৰিছোঁ নতুন যাত্ৰা। এনে বহু যাত্ৰাৰ শেষ মোৰ দেশ। কমৰেড, বুকুখন বিষাইছে। বন্দুকটো দি বুকুতে থাকক, আঁতৰাই নিদিবা। লাগিলে তৰ্জনী আঙুলিটো মোৰ ট্ৰিগাৰতে থোৱা। বন্দুকৰ নলেৰে জলক অবিৰাম বিজুলী। ৰাতিটো পাৰ হৈ গ'লে আমাৰ আৰু ভয় কি? নলে গ'লে লগ লাগি পামগৈ ফৰকাল বেলতলাৰ পথাৰ। ভঙা কলিজাত কোনে বিনাই, কবিতা মোৰ দুখৰ ঋতুৰ এপাহ খৰিকা যায়। সেই কবি, আপোনাৰ কবিতাই জিনি থৈছে আমাৰ হৃদয়বোৰ। আজি জন্মদিনত সোঁৱৰিছোঁ আপোনাৰ কবিতাৰে।